কেপটাউনত 133 বছৰীয়া অভিলেখ বংগ দক্ষিণ আফ্ৰিকা আৰু ভাৰতীয় বলাৰৰ টেষ্ট মেচৰ প্ৰথমটো দিনতেই দখল 23টা উইকেট কেপটাউনত মহম্মদ সিৰাজৰ বিধংসী ৰূপ ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজত টেষ্ট শৃংখলাৰ দ্বিতীয়খন মেচ অনুষ্ঠিত হৈ আছে কেপটাউনৰ নিউজিলেণ্ড ষ্টেডিয়ামত চেঞ্চুৰিয়ানত মাত্ৰ 1.5-2 দিনৰ ভিতৰতে সমাপ্ত হয় প্ৰথমখন টেষ্ট মেচ এতিয়া কেপটাউনতো দ্বিতীয়খন টেষ্ট মেচো দুদিনৰ ভিতৰতে সমাপ্ত হোৱাৰ দিশে গতি কৰিছে দ্বিতীয়খন টেষ্ট মেচৰ প্ৰথম দিনাই 2টা ইনিংছ সমাপ্ত হয় আৰু দিনটোৰ শেষলৈকে দক্ষিণ আফ্ৰিকাই দ্বিতীয় ইনিংছত হেৰুৱাই 3টা উইকেট অৰ্থাৎ প্ৰথম দিনটোতেই 23টা উইকেটৰ পতন ঘটে ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ টেষ্ট মেচৰ প্ৰথম দিনটোত সৰ্বাধিক উইকেট লোৱাৰ পৰিসংখ্যা চালে দেখিবলৈ পোৱা যায় যে তেন্তে এইটো দ্বিতীয় সৰ্বাধিক সংখ্যা শীৰ্ষত আছে 1902 চনত মেলবৰ্ণৰ খেলপথাৰত অষ্ট্ৰেলিয়া আৰু ইংলেণ্ডৰ মাজত অনুষ্ঠিত টেষ্ট মেচখন উক্ত টেষ্ট মেচখনত প্ৰথম দিনটোতে লোৱা হৈছিল 25টা উইকেট 1890 চনত ইংলেণ্ড আৰু অষ্ট্ৰেলিয়াৰ মাজত অভেলত অনুষ্ঠিত হোৱা টেষ্ট মেচৰ প্ৰথম দিনটোতেই ইংলেণ্ড আৰু অষ্ট্ৰেলিয়াৰ দলে দখল কৰিছিল 22টাকৈ উইকেট অৰ্থাৎ 133 বছৰৰ পাছত কেপটাউনত অনুষ্ঠিত হৈ থকা ভাৰত দক্ষিণ আফ্ৰিকাৰ মাজত অনুষ্ঠিত টেষ্ট মেচৰ প্ৰথম দিনাই 22 উইকেটৰ অভিলেখ ভংগ কৰে ভাৰত আৰু দক্ষিণ আফ্ৰিকাই আনহাতে সামগ্ৰিকভাৱে এয়া যিকোনো টেষ্ট মেচৰ এদিনত দখল কৰা চতুৰ্থ সৰ্বাধিক উইকেট উল্লেখ্য যে টেষ্ট মেচত 1888 চনত লৰ্ডছত ইংলেণ্ড অষ্ট্ৰেলিয়াই টেষ্ট মেচৰ দ্বিতীয় দিনা দখল কৰিছিল 27 উইকেট 1902 চনত মেলবৰ্ণত অষ্ট্ৰেলিয়া ইংলেণ্ডে টেষ্ট মেচৰ প্ৰথম দিনাত দখল কৰিছিল 25টা উইকেট 1896 চনত অভেলত ইংলেণ্ড অষ্ট্ৰেলিয়াই টেষ্ট মেচৰ দ্বিতীয় দিনা দখল কৰিছিল 24টা উইকেট চনত বাংগালুৰুত ভাৰত আফগানিস্তানে টেষ্ট মেচৰ দ্বিতীয় দিনা দখল কৰিছিল 24টা উইকেট 2011 চনত কেপটাউনত দক্ষিণ আফ্ৰিকা অষ্ট্ৰেলিয়াই টেষ্ট মেচৰ দ্বিতীয় দিনা দখল কৰিছিল 24টা উইকেট 2023 চনত কেপটাউনত দক্ষিণ আফ্ৰিকা ভাৰতে টেষ্ট মেচৰ প্ৰথম দিনা দখল কৰে 23টা উইকেট উল্লেখ্য যে প্ৰথম দিনাই কেপটাউনত ভাৰত আৰু দক্ষিণ আফ্ৰিকা দুয়োটা দলৰ বলাৰে ধাৰণ কৰে বিধংসী ৰূপ প্ৰথমেই টীম ইণ্ডিয়াই বলিং কৰি ভাৰতৰ হৈ প্ৰথম ইনিংছত মহম্মদ সিৰাজে দখল কৰে 6টাকৈ উইকেট লগতে জছপ্ৰীত বুমৰাহ আৰু মুকেশ কুমাৰে দখল কৰে 2টাকৈ উইকেট ইয়াৰ পাছতেই দ্বিতীয় ইনিংছত দক্ষিণ আফ্ৰিকাৰ হৈ লুংগি ইংদি কাগিছো ৰাবাদা আৰু নন্দ্ৰে ভাৰ্গাৰে দখল কৰে 3টাকৈ উইকেট দক্ষিণ আফ্ৰিকাৰ দ্বিতীয় ইনিংছতো দিনটোৰ শেষলৈকে দখল কৰে 3টাকৈ উইকেট ইয়াৰে মুকেশ কুমাৰে 2টা বুমৰাহে দখল কৰে 1টা উইকেট উল্লেখ্য যে প্ৰথম ইনিংছত দক্ষিণ আফ্ৰিকাৰ 55 ৰানতে হৈছিল অল আউট 1932 চনত মেলবৰ্ণত অষ্ট্ৰেলিয়াই দক্ষিণ আফ্ৰিকাক 45 ৰানতেই কৰিছিল অল আউট ইয়াৰ পিছত দক্ষিণ আফ্ৰিকাৰ টেষ্ট মেচত দ্বিতীয় সৰ্বনিম্ন ৰান আনহাতে দক্ষিণ আফ্ৰিকাৰ 55 ৰানৰ প্ৰত্যুত্তৰত ভাৰতে সংগ্ৰহ কৰিছিল 153 ৰান প্ৰথম দিনটোৰ ষ্টাম্পৰ সময়লৈকে দক্ষিণ আফ্ৰিকাই 3 উইকেটৰ বিনিময়ত সংগ্ৰহ কৰিছিল 62 ৰান দ্বিতীয় দিনা 176 ৰানতে ইনিংছ সামৰে দক্ষিণ আফ্ৰিকাই স্পৰ্টছ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট